এভরিওয়ান স্বাগতম জানাইছো সকলোকে মোৰ ইউটিউব চেনেলটোলৈ লগতে মোৰ চেনেলটোৰ অন্য এটা ভিডিঅলৈ আৰু ভিডিঅটো আৰম্ভ কৰাৰ আগতে আপোনালোকে মোৰ চেনেলটো এইটো কৰি দিব আজি আপোনালোকলৈ মই কি ভিডিঅ আগবঢ়াইছো এতিয়া নকওঁ মোৰ লগতে আহি থাকক জিৰখ জেগালৈ আহি আছো আপোনালোকক এতিয়া নকওঁ ভিডিঅটো শেষলৈকে চাব তেতিয়া গম পাই যাব টাউন পাইছোহি আৰু অলপ দূৰ আছে আপোনালোকক মই দেখাই থাকিম আপোনালোকে শেষলৈকে ভিডিঅটো চাব দেই পামহি আৰু অলপ দূৰ আছে এডোখৰতে মন্দিৰ এটা আছে ভাবিলোঁ আপোনালোকক দেখাই দিওঁ আৰু এইটো মন্দিৰতে আমাৰ দুৰ্গা পূজাৰ পাতে ৰ'ব অকণমান মই জুম কৰি দেখাই দিছোঁ এয়া পাই গ'লোহি আৰু আপোনালোকে অলপ পাছতে দেখিব ক'লৈ আহিছোঁ এইফালেদি সোমাই আহিব লাগে গ্ৰন্থমেলা আৰু বাণিজ্য মেলা চাবলৈ আহিছোঁ আৰু ইয়াতে এখন স্কুল আছে আৰু স্কুলৰ ফিল্ডতে পাতিছে আৰু আপোনালোকক দেখাম আৰু সেইকাৰণে ভিডিঅ'টো কৰিলোঁ আপোনালোকক দেখাবলৈকে এয়া পালোহি ইমান ধুনীয়াকৈ সজাইছে নহয় আৰু মই ভইচ ৰেকৰ্ড কৰি দিয়াৰ বাবে আপোনালোকে ভাবিছে কিয় কৰি দিছোঁ আচলতে তাত গান বাজি আছিলে সেইবাবে মই ভইচ ৰেকৰ্ড কৰি দিছোঁ নহবা কপিৰাইট লাগি যাব সেইবাবে বেয়া নাপাব আৰু ইমান ধুনীয়া ধুনীয়া কাপোৰ কানি কিতাপতো বহুত আহিছে প্ৰথমে বস্তুবোৰ চাই লওঁ আৰু মন পচন্দৰ বস্তুটোৰ পাছত দাম সুধিম নহয় জানো দামটো বহুত ক'ব আপোনালোকেতো জানেই বাণিজ্য মেলা যিসকলে চাবলৈ যায় বহুত দাম কৈ দিয়ে আৰু মই নিকিনোৱেই মই চাবলৈহে বেছিভাগ আহোঁ মোৰ চাই ভাল লাগে আৰু কিনাটো সম্ভৱ নহয় ইমান দাম কৈ দিয়ে সৰু বস্তুতে সেইবাবে মই নিকিনোৱেই চাওঁহি পাৰিলে এটা দুটা কিনো আৰু ইমানকৈ নিকিনো মই চাই মেলি হৈ গ'ল এতিয়া ঘৰলৈ যাওঁ ইমান দাম নহয় বস্তু বাবৰে ঘৰ আহি পালোহি মুখ হাত একো ধোৱা নাই মই বোলো ভিডিঅ'টো একেবাৰে শেষ কৰি লওঁ তাত শেষ নকৰিলোঁ ইমান গাড়ী মটৰ আৰু ইমান ধূলি ন ক'তনো তাত মই শেষ কৰিব পাৰিম সেইকাৰণে ভাবিলোঁ ঘৰতে শেষ কৰি দিমগৈ যদি ভিডিঅ' চাই ভাল পালে তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব আৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন আৰু যিসকলে ফাৰ্ষ্ট টাইম মোৰ চেনেলটো চাইছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকক নতুন ভিডিঅ' লগ পাম তেন্তে আজিলৈ আহিছোঁ বাই বাই